নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পুনৰবাৰ আলোচনা কৰিবলৈ লৈছোঁ নাবাৰ্ডত খালী হোৱা 177টা ডেভেলপমেণ্ট এছিষ্টেণ্ট পদ সম্পৰ্কত। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে গ্ৰেজুৱেশ্যন লৈছে আৰ্টছ কমাৰ্চ বা ছায়েন্সৰ সকলো ছাত্ৰ ছাত্ৰীয়ে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া আবেদনৰ বাবে অন্যান্য কিবা যোগ্যতা আছে নেকি বা আবেদনৰ শেষ তাৰিখ কেতিয়া হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। NABARD Recruitment 2022 অৰ্গেনাইজেশ্যন চাওক নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট পোষ্ট হ'ল ডেভেলপমেণ্ট এছিষ্টেণ্ট পোষ্ট ভেকেঞ্চিজ 177 কেটেগৰী চাওক গভ জবছ NABARD ডেভেলপমেণ্ট এছিষ্টেণ্ট 2002 নটিফিকেশ্যন আউট হৈছে 7 ছেপ্টেম্বৰ 2022 7 ছেপ্টেম্বৰত ইতিমধ্যে নটিফিকেশ্যন দিয়া হৈছে আৰু ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব 15 ছেপ্টেম্বৰৰ পৰা। গতিকে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন হোৱা নাই, গতিকে আপোনালোকে ডেটটো ভালকৈ মনত ৰাখিব। 15 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব। লাষ্ট ডেট টু এপ্লাই লাষ্ট ডেট হ'ব 10 অক্টোবৰ 2022। এপ্লিকেশ্যন মোড অনলাইন অফিচিয়েল ৱেবছাইট চাই লওক www.nabard.org। এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব পাৰিব। NABARD Recruitment 2022 এপ্লিকেশ্যন ফিজ আপোনালোকে চাই লওক। কেটেগৰী ৱাইজ এপ্লিকেশ্যন ফিজ বেলেগ বেলেগ হ'ব। কেটেগৰী জেনেৰেল OBC EWSৰ বাবে 450 আৰু SC ST PWD EWS এক্স ছাৰ্ভিচমেনৰ বাবে 50 ৰুপিজ। কোৱালিফিকেশ্যন চাওক কোৱালিফিকেশ্যন পোষ্ট নেম ডেভেলপমেণ্ট এছিষ্টেণ্টৰ বাবে গ্ৰেজুৱেট ডিগ্ৰী ইন এনি ছাবজেক্ট ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ 50% মাৰ্কছ। ডেভেলপমেণ্ট এছিষ্টেণ্টৰ হিন্দী পোষ্ট যিহেতু ইয়াতে আছে, হিন্দী পোষ্টৰ বাবে বেচেলাৰ্ছ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইন ইংলিছ হিন্দী medium with Hindi and English compulsory or elective subject with a minimum of 50% marks. Age limit চাওক age limit for NABARD Development Assistant Recruitment 2022 is given below. Minimum 21 years, maximum 35 years. Next আহিলে NABARD Recruitment 2022 এক্সাম পেটাৰ্ণ। আপোনালোকে জানেই যে এক্সাম পেটাৰ্ণত সাধাৰণতে ইয়াত প্ৰিলিমিনেৰী এক্সাম আৰু মেইনছ এই দুটা এক্সামেই হয়। গতিকে দুয়োটা এক্সাম আপোনালোকে দিব লাগিব। যদি প্ৰিলিমিনেৰী আপোনালোকে পাছ কৰিব পাৰে তেতিয়াহ'লে মেইন এক্সামৰ বাবে আপোনালোকক সুবিধা দিয়া হ'ব। প্ৰিলিমিনেৰী এক্সামত আপোনালোকৰ অনলাইন টেষ্ট হ'ব, অবজেক্টিভ টাইপৰ কুৱেশ্যন থাকিব আৰু কুৱেশ্যন পেপাৰ আপোনালোকৰ হিন্দী ইংলিছ এই দুয়োটা ভাষাতেই আহিব। যিসকলে ইতিমধ্যে এটা চাকৰি সন্ধানত আছে তেখেতসকলে পোষ্টসমূহৰ বাবে আবেদন কৰিব পাৰে আৰু সম্পূৰ্ণ তথ্যখিনি আপোনালোকে অফিচিয়েল যিখন নটিফিকেশ্যন তাত চাই ল'ব পাৰিব আৰু নাবাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট মই লিংক দিম ডেছক্ৰিপশ্যন বক্সত, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।